ডিব্ৰুগড় চহৰৰ ৰাইজে যি আস্থা আৰু বিশ্বাসেৰে ডিব্ৰুগড় চহৰৰ জনপ্ৰতিনিধি বিধায়ক নিৰ্বাচিত কৰিছে মহন্ত ফুকন ডাঙৰীয়াক, লগতে ডিব্ৰুগড় মিউনিচিপাল কৰ্পৰেশ্যনৰ প্ৰতিনিধিসকলক নিৰ্বাচিত কৰিছে। লক্ষ্য হৈছে যে ডিব্ৰুগড় চহৰখনক পৰিষ্কাৰকৈ সজাই তোলা, সুন্দৰভাৱে এইখন চহৰক আগুৱাই নিয়া। গতিকে সেই লক্ষ্যত উপনীত হ'বৰ বাবে আজি 18 নম্বৰ ৱাৰ্ডত এটা আদৰ্শগত কাম হৈছে। এই অঞ্চলটো বোলে অত্যন্ত সৌন্দৰ্যৰূপ আছিল। ইয়াত গেলা জাবৰ জোঁথৰ থকাৰ কাৰণে মানুহে এই অঞ্চলেদি পাৰ হৈ যাওঁতে নাকত ৰুমাল দিব লগা হৈছিল। কিন্তু আজি ইয়াত যিটো ট্ৰান্সফৰ্মেশ্যন হ'ল, ইয়াত সুন্দৰ এখন পাৰ্ক হ'ল স্থানীয় ৰাইজৰ সহযোগত, আৰু এনেধৰণে ডিব্ৰুগড় চহৰখনক তেখেতসকলে এখন পৰিষ্কাৰ চহৰ হিচাপে গঢ় দিয়াৰ যিটো পদক্ষেপ গ্ৰহণ কৰিছে, তাৰ বাবে স্থানীয় বিধায়ক মহন্ত ফুকন ডাঙৰীয়াৰ লগতে মিউনিচিপাল কৰ্পৰেশ্যনৰ মেয়ৰ ডক্টৰ শৌকত পাত্ৰ ডাঙৰীয়া, ডেপুটি মেয়ৰ উজ্জ্বল ফুকন ডাঙৰীয়া আৰু 18 নম্বৰ ৱাৰ্ডৰ যিগৰাকী ৱাৰ্ড কমিশ্যনাৰ সীমান্ত বৰুৱা ডাঙৰীয়াক মই বিশেষভাৱে ধন্যবাদ জনাইছোঁ, আৰু এই 18 নম্বৰ ৱাৰ্ডৰ ৰাইজকো মই ধন্যবাদ জনাইছোঁ, কাৰণ তেখেতসকলৰ সহযোগিতাৰ অবিহনে এই কাম সম্ভৱ নহ'ল হয়। যাই কি নহওক, সাংবাদিক বন্ধুসকল, আপোনালোককো মই অনুৰোধ জনাইছোঁ, আপোনালোকেও সদায় এনেধৰণে আমাৰ জনপ্ৰতিনিধিসকলক উৎসাহিত কৰি যাব, যাতে ভৱিষ্যতৰ দিনত 180 বছৰ এই ঐতিহ্যমণ্ডিত ডিব্ৰুগড় চহৰখন ভাৰতবৰ্ষৰ বহুত জাকত জিলিকা চহৰ হিচাপে জীয়াই থাকে। ডিব্ৰুগড় চহৰৰ ৰাইজে যি আস্থা আৰু বিশ্বাসেৰে ডিব্ৰুগড় চহৰৰ জনপ্ৰতিনিধি বিধায়ক নিৰ্বাচিত কৰিছে মহন্ত ফুকন ডাঙৰীয়াক, লগতে ডিব্ৰুগড় মিউনিচিপাল কৰ্পৰেশ্যনৰ প্ৰতিনিধিসকলক নিৰ্বাচিত কৰিছে। লক্ষ্য হৈছে যে ডিব্ৰুগড় চহৰখনক পৰিষ্কাৰকৈ সজাই তোলা, সুন্দৰভাৱে এইখন চহৰক আগুৱাই নিয়া। গতিকে সেই লক্ষ্যত উপনীত হ'বৰ বাবে আজি 18 নম্বৰ ৱাৰ্ডত এটা আদৰ্শগত কাম হৈছে। এই অঞ্চলটো বোলে অত্যন্ত সৌন্দৰ্যৰূপ আছিল। ইয়াত গেলা জাবৰ জোঁথৰ থকাৰ কাৰণে মানুহে এই অঞ্চলেদি পাৰ হৈ যাওঁতে নাকত ৰুমাল দিব লগা হৈছিল। কিন্তু আজি ইয়াত যিটো ট্ৰান্সফৰ্মেশ্যন হ'ল, ইয়াত সুন্দৰ এখন পাৰ্ক হ'ল স্থানীয় ৰাইজৰ সহযোগত, আৰু এনেধৰণে ডিব্ৰুগড় চহৰখনক তেখেতসকলে এখন পৰিষ্কাৰ চহৰ হিচাপে গঢ় দিয়াৰ যিটো পদক্ষেপ গ্ৰহণ কৰিছে, তাৰ বাবে স্থানীয় বিধায়ক মহন্ত ফুকন ডাঙৰীয়াৰ লগতে মিউনিচিপাল কৰ্পৰেশ্যনৰ মেয়ৰ ডক্টৰ শৌকত পাত্ৰ ডাঙৰীয়া, ডেপুটি মেয়ৰ উজ্জ্বল ফুকন ডাঙৰীয়া আৰু 18 নম্বৰ ৱাৰ্ডৰ যিগৰাকী ৱাৰ্ড কমিশ্যনাৰ সীমান্ত বৰুৱা ডাঙৰীয়াক মই বিশেষভাৱে ধন্যবাদ জনাইছোঁ, আৰু এই 18 নম্বৰ ৱাৰ্ডৰ ৰাইজকো মই ধন্যবাদ জনাইছোঁ, কাৰণ তেখেতসকলৰ সহযোগিতাৰ অবিহনে এই কাম সম্ভৱ নহ'ল হয়। যাই কি নহওক, সাংবাদিক বন্ধুসকল, আপোনালোককো মই অনুৰোধ জনাইছোঁ, আপোনালোকেও সদায় এনেধৰণে আমাৰ জনপ্ৰতিনিধিসকলক উৎসাহিত কৰি যাব, যাতে ভৱিষ্যতৰ দিনত 180 বছৰ এই ঐতিহ্যমণ্ডিত ডিব্ৰুগড় চহৰখন ভাৰতবৰ্ষৰ বহুত জাকত জিলিকা চহৰ হিচাপে জীয়াই থাকে।